মই কোনো মোৰ প্ৰাক্তন সতীৰ্থ বা কোনো বুদ্ধিজীৱীৰ পৰামৰ্শ মতে বিজেপিলৈ অহা নাই। মই বিজেপিলৈ আহিছোঁ মোৰ গাঁৱৰ ঘৰত বন কৰা মহিলাগৰাকীৰ পৰামৰ্শ মতে। মোৰ গাঁৱৰ ঘৰৰ প্ৰত্যেক ঘৰ মানুহৰ ঘৰলৈ প্ৰায় মই গৈছোঁ। মই সৰুতে যিসকলে শিক্ষাদান কৰিছিল তেওঁলোকৰ ওচৰলৈ গৈছোঁ। মোৰ অঞ্চলটোৰ প্ৰায়বোৰ উল্লেখযোগ্য মানুহৰ ওচৰলৈ মই গৈছোঁ আৰু সকলোৱে কৈছে যে তই বিজেপিত যোগদান কৰ, কাৰণ এনেকুৱা এটা বাতাৱৰণ, ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক বাতাৱৰণ এতিয়া আৰম্ভ হৈছে য'ত ইন্দিৰা আৱাস, আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰটোৰ পৰা, বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চনৰ পৰা, অৰুণোদয়ৰ পৰা আৰম্ভ কৰি এ পি এছ চিলৈকে এক টকা ঘোষ নিদিয়াকৈ সকলোৱে আজি সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে। আজি দীৰ্ঘদিনে অস্তিত্ব ৰক্ষাৰ আন্দোলন চলিছিলে, আজি অস্তিত্ব ৰক্ষাৰ কোনো আন্দোলন নোহোৱাকৈয়ে অসমীয়া জাতিৰ অস্তিত্ব, অসমীয়া জাতিৰ ভৱিষ্যত সুৰক্ষিত হোৱাৰ ব্যৱস্থা হৈছে। গতিকে এনেকুৱা হাজাৰটা কাৰণ আছে, মই কৈ থাকিব পাৰোঁ, যিবিলাক কাৰণৰ কাৰণে আজি মই বিজেপিত যোগদান কৰিছোঁ। আৰু হয়, মইতো বিভিন্ন দল কৰি আহিছোঁ, মোক লৈ সেইকাৰণে বিভিন্ন ধৰণৰ এটা চৰ্চা চলি থাকে যে মই দল বাগৰা, দল বাগৰাটো হয়, এইটো মিছা কথা ক'লে কি হ'ব, মইতো দল বাগৰি আহিছোঁ। কিন্তু আজিলৈকে কোনেও ক'ব নোৱাৰে যে মই ক'ৰবাত দুই নম্বৰী কৰিছোঁ, মোৰ সততাৰ লগত ক'ৰবাত আপোচ কৰিছোঁ, এই কথা কোনেও ক'ব নোৱাৰে। আৰু ইমান দিনে সঠিকভাৱে সঠিক নেতৃত্ব, সঠিক এখন প্লেটফৰ্ম নোপোৱা কাৰণে হয়তো এই ঘটনাবিলাক ঘটিছিলে। এতিয়া মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা প্ৰদেশ বিজেপিৰ সভাপতি মাননীয় ভৱেশ কলিতা ডাঙৰীয়া, তেওঁলোকে যিধৰণে অসমৰ ৰাজনীতি পৰিচালনা কৰিছে, এই ৰাজনীতিৰ এই দক্ষ পৰিচালনাৰ এটা অংশীদাৰ হ'বৰ কাৰণে মই আজি বিজেপি দলত যোগদান কৰিছোঁ। আৰু ইয়াত মই কোনো উচ্চাকাংক্ষা লৈ অহা নাই যে মই এম এল এ হ'ম, মন্ত্ৰী হ'ম, কোনো উচ্চাকাংক্ষা লৈ মই অহা নাই। মই আহিছোঁ সমাজৰ আটাইতকৈ দুখীয়া মানুহজনৰ কাৰণে, সমাজৰ আটাইতকৈ দুৰ্বল মানুহজনৰ কাৰণে কাম কৰিবৰ কাৰণে, অসম আৰু অসমীয়া জাতিৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে কাম কৰিবৰ কাৰণে। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমক শ্ৰেষ্ঠ ৰাজ্য কৰিবৰ কাৰণে যি উন্নয়নমূলক কাম কাজৰ নতুন গংগা বোৱাইছে, এই গোটেই কথাবিলাকৰ প্ৰতি লক্ষ্য ৰাখি মই বিজেপি দলত যোগদান কৰিছোঁ। মোক যেতিয়া ট্ৰল কৰি থাকে, মই এসপ্তাহ দহদিনমান মই মোবাইলটোৱে নাচাওঁ, মই নাচাওঁ। মই জানো মোক যিসকলে ট্ৰল কৰিছে তেওঁলোক হৈছে অতৃপ্ত আত্মা, তেওঁলোকক ব্ৰহ্মা বিষ্ণুৰ মহেশ্বৰেও সন্তুষ্ট কৰিব নোৱাৰে। কাৰণ আমি দেখিছোঁ যে মই যেতিয়া কংগ্ৰেছত গৈছিলোঁ তেতিয়াও ট্ৰল কৰিছিল, যেতিয়া আপত গৈছিলোঁ তেতিয়াও ট্ৰল কৰিছিল, যেতিয়া ৰাইজৰ দলত গৈছিলোঁ তেতিয়াও ট্ৰল কৰিছিলে। মই এটা কথা আপোনালোকক ক'ব পাৰোঁ, এই যিসকলে ট্ৰল কৰি ফুৰে তেওঁলোকক বাকী সামাজিক কামততো তেওঁলোক জড়িত নাথাকে, বেছিখিনি মানুহ কাষৰ ঘৰৰ তুলনি বোৱালেও তেওঁলোকক নামাতে, তেওঁলোক ইমানে অসামাজিক মানুহ। মানে তেনেকুৱা মানুহে ট্ৰল কৰি থাকিলে মোৰ কি আহি যায়। আজিৰ পৰা মই ভাৰতীয় জনতা পাৰ্টি নামৰ এই মহাসাগৰৰ এটা সামান্য জলকণিকা, আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী যাক আমি নক্ষত্ৰ বুলি কওঁ, আমিতো সাধাৰণ জোনাকী বৰুৱা, সেই নক্ষত্ৰৰ পোহৰত আলোকিত হৈ সাধাৰণ মানুহৰ কাৰণে, অসম আৰু অসমীয়া জাতিৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ কাৰণে, অসমক শ্ৰেষ্ঠ ৰাজ্য হিচাপে পৰিগণিত কৰাৰ কাৰণে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি সপোন দেখিছে, যি সপোন সাকাৰ কৰিবলৈ তেখেতে দিনে ৰাতিয়ে কাম কৰিছে, সেই সপোনৰ অংশীদাৰী হ'বৰ কাৰণে আজি মই ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছোঁ। মই ইতিমধ্যে ভাষণত কৈছোঁ যে আপোনালোকক অন ৰেকৰ্ড কৈছোঁ, আৰু বিজেপি দলৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তাক মই সবিনয়েৰে মই আপোনালোকৰ জৰিয়তে কৈছোঁ যে মোৰ শেষৰটো নিশ্বাস এই বাজপেয়ী ভৱনতে হ'ব। মই বাকী থকা জীৱনটোৰ যিখিনি মই কাম কৰাৰ মোৰ যিখিনি শক্তি সামৰ্থ্য থাকিব, এইখিনি বিজেপি দলৰ নীতি আদৰ্শত দীক্ষিত হৈ সাধাৰণ মানুহৰ কাৰণে কাম কৰাৰ কাৰণে উৎসৰ্গিত হৈ থাকিব।